কি হৈছে নগাঁও আৰক্ষীৰ? কিয় সকলো ক্ষেত্ৰতে ব্যৰ্থ হৈছে নগাঁও আৰক্ষী? সংঘটিত হৈছে ইটোৰ পাছত সিটো অপৰাধজনিত ঘটনা। এইবাৰ চোৰাং গৰু সৰবৰাহকাৰীৰ ঘাটি হৈ পৰিছে নগাঁও। নগাঁও আৰক্ষীৰ নিৰ্লিপ্ততাৰ সুযোগ লৈ ৰূপহীহাট, জুৰিয়া, কাৱৈবাৰী, শিঙিবাৰী আদি অঞ্চলৰ পৰা ভাৰত বাংলা সীমান্তলৈ নিত সৰবৰাহ হৈছে গৰু। বুধবাৰে ৰূপহীহাট আৰক্ষীয়ে জব্দ কৰে এখন চোৰাং গৰু ভৰ্তি ট্ৰাক। আৰক্ষীৰ ভূমিকাক লৈ সাধাৰণ ৰাইজৰ মাজত উত্থাপন হৈছে বিভিন্ন প্ৰশ্নৰ। নিশ্চিতৰূপে গৰু চিণ্ডিকেট বা ড্ৰাগছৰ যি ধৰণে এক ধৰণৰ এক ৰমৰমীয় ব্যৱসায় চলি আছে নগাঁৱত, এইটো বৰ দুখজনক ঘটনা। কিন্তু নগাঁও আৰক্ষী যি ধৰণে তেওঁলোকে কাম কৰিব লাগিছিলে, কিন্তু বৰ নিৰাশাজনক তেওঁলোকৰ কাম কাৰ্য দেখিছোঁ। গৰু চিণ্ডিকেটৰ এনেকুৱা ভয়াৱহতা হৈছে, যিটো গো ৰক্ষা আইন অসমত বলবৎ হোৱাৰ পিছতো পথাৰৰ পৰা এৰালৰ পৰা গৰু চিঙি লৈ গুচি যায়। মানুহৰ ঘৰে ঘৰে গোহালে গোহালে গৰু নথকা হৈছে ৰাতি। গৰু এটা ভয়াৱহ চিণ্ডিকেট চলি আছে গৰু। তাত এনেকুৱা লাগিছে যেন আৰক্ষী যি ধৰণে হস্তক্ষেপ কৰিব লাগিছিল, যি ধৰণে তেওঁলোকে মানে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল, কিন্তু কৰা দেখা নাই। ৰূপহী ভয়ংকৰ ওপৰত গৰু চিণ্ডিকেট চলি আছে, কিন্তু ভয়ংকৰ ৰূপত চিণ্ডিকেট চলি আছে গৰু চিণ্ডিকেট, কিন্তু নগাঁও আৰক্ষী নিপাত মানে নিমাত হৈ আছে। কি ধৰণে নিমাত হৈ আছে সেইটো ঈশ্বৰে জানে, কাৰণ চৰকাৰে দৃঢ় হৈছিলে যে গৰু চিণ্ডিকেট বন্ধ কৰিব লাগে। কিন্তু নগাঁও আৰক্ষীয়ে যি ধৰণে কৰ্মপত্ৰ কাৰ্য ৰূপায়ণ কৰিব লাগিছিলে তাৰ ক্ষেত্ৰত কিন্তু নগাঁও আৰক্ষীয়ে কাৰ্য ৰূপায়ণ কৰা নাই। চোৰাং গৰু সৰবৰাহৰ বিৰুদ্ধে সৰব হৈ পৰিছে নগাঁৱৰ অভিভাৱক মন্ত্ৰী পীযুষ হাজৰিকা। গৰু চিণ্ডিকেটটো হ'বই নোৱাৰে, গৰু চিণ্ডিকেট হ'বই নোৱাৰে, ইম্পচিবল। কোনোবাই চুৰ কৰি বেয়া কাম কৰিছে, মইতো আৰক্ষী অধীক্ষকৰ ডাঙৰীয়ানীৰ লগত যোগাযোগত থাকোঁ, মোক ফটো পঠাই ভিডিঅ' পঠাই ষ্ট্ৰিক্টলি বন্ধ কৰি আছোঁ। চুৰৰ ছটা মন আছে, চুৰে বেলেগ বেলেগ প্ৰক্ৰিয়াৰে চুৰ কৰে, কিন্তু আমি এলাউ নকৰোঁ। গৰু চিণ্ডিকেট আমি কঠোৰ, সেইটোৱে কৈছোঁ, চুৰে চুৰ কৰে। নগাঁৱততো প্ৰত্যেক দিনাই অসমৰ চাগে এনেকুৱা ডিষ্ট্ৰিক্টত এনেকুৱা ক'তো নহয়, ক'ব গ'লে দিগদাৰ। ময়ো অভিভক্ত নগাঁও জিলাৰ এজন মানুহ, মই ক'বলৈ অলপ বেয়া পাইছোঁ। নক আমি কঠোৰ, গৰু চুৰ ধৰা পৰে আমি কঠোৰ, কোনো পৰ্যায়ে গৰু চুৰ বা গৰু চিণ্ডিকেট কৰিবলৈ দিয়া নহ'ব। গৰু চিণ্ডিকেটত আৰক্ষী জড়িত থকাৰ প্ৰমাণ পালে চৰকাৰে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব বুলি উল্লেখ নগাঁৱৰ বিধায়ক ৰূপক হৰবাৰ। আপোনালোকে যি ধৰণে কৈছে যে ক'ৰবাত ক'ৰবাত গৰু চিণ্ডিকেট বা গৰুৰ এই ধৰণৰ সৰবৰাহত যে পুলিচ জড়িত হৈ আছে, যদি তেনেকুৱা যদি খবৰ আমি পাওঁ যে ক'ৰবাত গৰুৰ এই ধৰণে সৰবৰাহ পুলিচ জড়িত হৈ আছে, নিশ্চয় আমি কোন পুলিচ আছে আমি সেইধৰণে যদি আমাক আইডেণ্টিফাই কৰি দিয়ে কঠোৰ ব্যৱস্থা লোৱা হ'ব। পুলিচ হওক সাধাৰণ মানুহ হওক কোনো বাচি যাব নোৱাৰিব, কাৰণ এই বিষয় লৈ পেলাই এইবাৰ চৰকাৰখন খুবেই কঠোৰ আৰু কোনো ব্যক্তিকে ৰেহাই দিয়া নহ'ব। কিন্তু কিয় অপৰাধজনিত ঘটনা ৰোধ কৰাত ব্যৰ্থ হৈছে নগাঁও আৰক্ষী? আৰক্ষীৰে মিতিৰালি কৰি একাংশই চলাই আছে নেকি গৰুৰ চোৰাং বেহা? নগাঁৱৰ পৰা তমাছ ভূঞাৰ প্ৰতিবেদন, অসম লাইভ 24।